নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু মণ্ডলৰ ভেকেঞ্চি খালী হৈছে, গ্ৰেড 3 মণ্ডলৰ ভেকেঞ্চি খালী হৈছে ভালেকেইটা। তো এতিয়া দুটা এডভাৰটাইজমেণ্ট আহিছে। প্ৰথম এডভাৰটাইজমেণ্টটো আহিছে ডিপুটি কমিশ্যনাৰ তথা DC অফিচ বাজালি ডিষ্ট্ৰিক্টৰ ফালৰ পৰা, আৰু দুই নম্বৰতে আহিছে আপোনালোকৰ ডিপুটি কমিশ্যনাৰ হোজাই ডিষ্ট্ৰিক্টৰ ফালৰ পৰা মণ্ডলৰ ভেকেঞ্চি খালী হৈছে। এইটো হৈছে বাজালি ডিষ্ট্ৰিক্টৰ ফালৰ পৰা অহা মণ্ডলৰ ভেকেঞ্চি। ইয়াতে 7টা ভেকেঞ্চি খালী হৈছে, লাষ্ট ডেট দিয়া আছে 12 ডিচেম্বৰ। তো এই মণ্ডলৰ ভেকেঞ্চিকেইটাৰ কাৰণে আপোনালোকৰ কোনটো কাষ্টৰ কিমান পোষ্ট আছে ইয়াতে দিয়া আছে মেনশ্যন কৰি চাব। দৰমহা দিছে 14,000 টকাৰ পৰা 30,500 টকা। এজ লিমিট দিছে 18 বছৰৰ পৰা 40 বছৰ দিছে। আৰু এইখিনি যিহেতু অসম চৰকাৰৰ ৰেগুলাৰ চাকৰি হয়, গতিকে যিটো পে স্কেল সেইটো অসম চৰকাৰৰ ৰুলছ অনুযায়ী দিছে। এজৰ ৰিলেক্সেশ্যন পাব ST SC 5 বছৰ, OBC MOBC 3 বছৰ। এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰিচেশ্যন থাকিব লাগিব, আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰিচেশ্যন কৰিব। আৰু যিসকল কেণ্ডিডেট এতিয়ালৈকে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰিচেশ্যন কৰা নাই বা আমাৰ জৰিয়তে ৰিচেশ্যন কৰিব বিচাৰে, ডিছক্ৰিপশ্যনত এটা হোৱাটছএপ নাম্বাৰ দিয়া আছে, তাতে মেছেজ কৰিব পাৰে। তাৰপিছত আহিলে এডুকেশ্যন কোৱালিফিকেশ্যন। এডুকেশ্যন কোৱালিফিকেশ্যনৰ 3টা অপশ্যন ৰাখিছে। প্ৰথমতে হ'ব লাগিব আপোনালোকৰ মিনিমাম মেট্ৰিক পাছ। দুই নম্বৰতে আপোনালোকৰ এখন RCC 6 মন্থৰ চাৰ্টিফিকেট লাগিব, যিটো আপোনালোকৰ গুৱাহাটীত আছে, এইটো ট্ৰেইনিং ইনষ্টিটিউট দক্ষিণগাঁও গুৱাহাটী। তো ৰেকৰ্ড চাৰ্টিফিকেট ক্লাছ কোৰ্চ, এই চাৰ্টিফিকেটটো ছমাহ থাকিলেহে এপ্লাই কৰিব পাৰিব। 3 নম্বৰতে লাগিব এখন 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট। তাৰপিছতে আপোনালোকে এই ঠিকনাটোত প্ৰেৰণ কৰিব লাগিব, ডিপুটি কমিশ্যনাৰ বাজালি। পিন নম্বৰ দিয়া আছে 781325। আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন আনিব, ষ্টেণ্ডাৰ্ড ফৰ্মখন আপোনালোকে ফিল আপ কৰিব, সকলো জেৰক্স কপি লগত গাঁঠি এই ঠিকনাটোত প্ৰেৰণ কৰিব লাগিব। নাইবা আপোনালোকে যদি ওচৰৰ হয় তেতিয়াহ'লে DC অফিচ বাজালি ডাইৰেক্ট আপোনালোকে যিটো ড্ৰপ বক্স আছে তাত গৈ দি থাকিব পাৰিব। লগতে এইখিনি ডকুমেণ্ট দিব, RCC 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট দিব, RCC ট্ৰেইনিং চাৰ্টিফিকেট, মাৰ্কশ্বীট, এছ4 চাৰ্টিফিকেট, এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট, স্মল ফেমিলি যিটো নৰ্ম চাৰ্টিফিকেট সেইটো দিব লাগিব। ইম্পৰ্টেণ্ট ডেজ, লাষ্ট ডেট দিছে 12 ডিচেম্বৰ। অফিচিয়েল এডভাৰটাইজমেণ্টটো চাব কাৰণে ইয়াতে দিয়া আছে, এইটো আপোনালোকে চাব পাৰিব। 2 নম্বৰত এইটো হোজাই ডিষ্ট্ৰিক্টৰ মণ্ডলৰ ভেকেঞ্চি, ইয়াতে লাষ্ট ডেট দিয়া আছে 4 ডিচেম্বৰ। তো সেইটো ছেইম আপোনালোকৰ যিখিনি পে স্কেল একেই আছে, দৰমহা একেই আছে, এজো একেই, 18 বছৰৰ পৰা 38 বছৰ দিছে। এডুকেশ্যন কোৱালিফিকেশ্যন ছেইম, SSLC লাগিব, 6 মাহৰ চাৰ্টিফিকেট আৰু RCC ট্ৰেইনিং চাৰ্টিফিকেট এইকেইটা লাগিব। ইয়াতে এপ্লাই কৰিবৰ কাৰণে ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰিব লাগিব। আপোনালোকে যিটো এডভাৰটাইজমেণ্ট ডিটেইলছ আছে, এডভাৰটাইজমেণ্টৰ ডিটেইলছত আপোনালোকে পাব যিটো ঠিকনা, মই আপোনালোকে এইটো দেখাইছোঁ। বজালি ডিষ্ট্ৰিক্টতো অফলাইন হয় আৰু, কিন্তু আপোনালোকৰ যিটো হোজাই ডিষ্ট্ৰিক্টৰ আহিছে সেইটো অনলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব। অনলাইন এপ্লাই কৰিবৰ কাৰণে আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ্ম ইয়াতে যাব, তাতে গৈ পিনি আপোনালোকে এতিয়া যিটো দেখা পাইছে, প্ৰথমতে এডভাৰটাইজমেণ্টটো ডাউনলোড কৰিব পাৰিব, 2 নম্বৰতে প্ৰচেছটো এপ্লাই অনলাইন তেতিয়া যাব লাগিব। ইয়াতে গৈ পিনি আপোনালোকে প্ৰচেছত যাব লাগিব, প্ৰচেছত গৈ ইয়াতে যিটো ফৰ্ম পাব নহয় ফৰ্মটো আপোনালোকে এফালৰ পৰা ফিল আপ কৰি যাব লাগিব। তেনেকুৱা ধৰণে আপোনালোকে নেক্সট ষ্টেপ যাব লাগিব। তেতিয়া গম পালে যে হোদাই ডিষ্ট্ৰিক্টৰ ফালৰ পৰা অহাটো অনলাইন এপ্লাই হয় আৰু যিটো বাজালি দিছে সেইটো অফলাইন এপ্লাই। তো ইয়াৰে এডভাৰটাইজমেণ্ট ডিটেইলছ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ, কিবা সুধিবলৈ থাকিলে কমেণ্ট কৰিব পাৰে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।